মাতিছে মাতিছে ডমৰি মাতিছে ৰাইফল দি মাৰ ৰাইফল দি মাৰ কৈছে দেখিছে এতিয়া আমি এডোখৰতে নাকা ডিউটি চলাই আছিলোঁ। তেওঁ আহি ঘপককৈ ন' পাৰ্কিঙতে তেওঁ গাড়ীখন ৰখাই দিলে। গাড়ীখন প্ৰায় ন' পাৰ্কিঙৰ 500 মিটাৰ এৰিয়াটো গাড়ী ৰখা কোনো হেৰি নাই, ৰুল নহয় এইটো। তেওঁ ৰখোৱাৰ পাছত তেওঁক মাতি নমাই অনাৰ পাছত তেওঁ কৈছে যে এইটো টেঙাখাত ইমান বিজি ৰাস্তা নহয়, বিজি ৰাস্তা নহয় বুলি তেওঁ মানে উল্টি দাবী প্ৰদান কৰিবলৈ চাইছে। বিজি তেওঁ পৰা মানে কোনোবা এজন সংগঠনৰ লিডাৰ প্ৰাঞ্জল প্ৰতিম বৰা, তেওঁ সংগঠনৰ লিডাৰ হিচাপে মানে বেছি অকণমান কৰিব গৈছে। এতিয়া আৰু এটা প্ৰশ্ন উত্থাপন কৰিছে তেখেতে, যে হেৰি অভিযোগ উত্থাপন কৰিছে যে মানে চিপাহীয়ে তেখেতক মানে ফিজিকেলি হেৰি কৰিছে। নাই নাই, সেনেকুৱা কথা নহয়। অলপ তেওঁ আনিব যাওঁতে মানুহৰ ভিৰত তেওঁ ভৰিত অকণমান জাষ্ট ভৰিত এনেকৈ গছক খাইছে, সেইটোৱে, বেলেগ একো কথা নাই। নহয় চাওক এটা কথা, তাত কোনো আমি ট্ৰেফিক ৰুল নিয়ম ৰুল ভঙা নাই। বৰ্ডৰ পৰা 500 মিটাৰ কৰিছে কি কাৰণে এখন পাৰ্কিং কৰিছিলোঁ হেৰি জেৰক্স কৰিব যাবৰ কাৰণে, তেখেতে আমাক মাতি লৈ গ'ল। নামি যাওঁতে মানে অকণমান মিছবিহেভ কৰিলে, কাৰণে মই তেখেতক এটা কথাই ক'লোঁ যে আপোনালোকে মোৰ হেৰি এডোখৰত ভিৰ ৰাস্তা নহয়, এডোখৰ আমাৰ হেৰি হৈ আছিলে, সেইটো হোৱাৰ কাৰণে মোক মানে তেখেতে চিপাহী লগাই মোক মানে একদম গোটীয়া গুটি কৰিছে। মানে আপুনি ন' পাৰ্কিঙত ৰখাইছে বুলি পেলাই কৈছে, এইটো কিমান ন' পাৰ্কিং নহয়, আমি ন' পাৰ্কিং কৰবা তাত ভিৰ নাছিলে, এডোখৰত 500 মিটাৰ আঁতৰত ৰখাইছোঁ, লগালগ গাড়ী ঘূৰাই দিছোঁ আমি, তথাপি তেওঁ মাতি লৈ গৈছে। বাৰু গৈছোঁ মই ক'লোঁ এইটোতো ৰুল নহয় ঘপককৈ এনেকৈ হেৰি কৰাটো, তেখেতেহে অপব্যৱহাৰ কৰিছে। তাৰপিছত মই চিঞৰবাখৰ কৰোঁতে মোক মানে হেৰি কৰিছে, তেখেতৰ চিপাহী লগাই মোক গতিয়া গতি কৰিছে। টেঙাখাতবাসী ৰাইজৰ বাবে সুখবৰ, টেঙাখাত ব্লক ৰোডত নতুনকৈ স্থাপন কৰা হৈছে আই ক্লিনিক। অভিজ্ঞ চিকিৎসকৰ দ্বাৰা আপোনাৰ চকু পৰীক্ষা কৰোৱাই সহজতে ল'ব পাৰিব আপোনাৰ প্ৰচণ্ডৰ চশমাযোৰ। অত্যাধুনিক যন্ত্ৰপাতিৰে চকু পৰীক্ষা কৰিব পৰা টেঙাখাত SK অপ্টিকেলছত আপুনি অতি শীঘ্ৰে আপোনাৰ চকুহাল কম্পিউটাৰৰ দ্বাৰা আজিয়েই পৰীক্ষা কৰাওক। সাধাৰণ চকুৰ অসুখৰ পৰা জটিল চকু ৰোগৰ চিকিৎসা কৰাৰ ব্যৱস্থা আছে এই SK অপ্টিকেলছত। ডক্টৰ শ্ৰীমান ৰায় গোস্বামীয়ে টেঙাখাত SK অপ্টিকেলছত সপ্তাহটোত দুদিনকৈ চিকিৎসা সেৱা আগবঢ়াব। দেওবাৰে পুৱা 10 বজাৰ পৰা আবেলি 5 বজালৈ আৰু বৃহস্পতিবাৰে আবেলি 3 বজাৰ পৰা 5 বজালৈ। সবিশেষ জানিবৰ বাবে 7766035167 অথবা 9957457
4467 নম্বৰত যোগাযোগ কৰিব পাৰে টেঙাখাটবাসীৰ বাবে সুখবৰ টেঙাখাটত নতুনকৈ আৰম্ভ হ'ল CSC বাল বিদ্যালয় ইউনিক ইনষ্টিটিউট অফ টেকনলজি ফাউণ্ডেশ্যনৰ অধীনত উন্নত মানদণ্ডৰ কম্পিউটাৰ শিক্ষা আৰু স্পকেন ইংলিছৰ প্ৰশিক্ষণ কেন্দ্ৰ CBSC পাঠ্যক্ৰমৰ অধীনত নাৰ্চাৰী LKG আৰু UKG লগতে কম্পিউটাৰ শিক্ষা আৰু স্পকেন ইংলিছৰ বিনামূলীয়া নামভৰ্তি চলি আছে অতি সোনকালে যোগাযোগ কৰক আমাৰ ঠিকনা টেঙাখাট টাউন AT ৰোড নিয়েৰ আসাম পেট্ৰল পাম্প ডিব্ৰুগড় আসাম যোগাযোগৰ নম্বৰ 9365430379 আৰু 7896342210